বুকু কঁপি উঠাৰ এক শিহৰণকাৰী দৃশ্য, যিটো দৃশ্যৰ দেখিলে আপোনাৰো গাৰনোম শিয়ৰি উঠিব। উত্তৰ প্ৰদেশৰ ৰেলৱে ষ্টেচনত এক শিহৰণকাৰী দৃশ্যৰ ছ'চিয়েল মিডিয়াত ভাইৰেল। এজন ব্যক্তিৰ ওপৰেৰে গৈছে এখন ৰেল, এক ভয়ংকৰ শিহৰণকাৰী দৃশ্য। উল্লেখযোগ্য যে এজন ব্যক্তিয়ে ৰেলৰ আলি পাৰ হওঁতে মূৰ ঘূৰাই ৰেলৰ চিৰিতে পৰি গ'ল, আৰু সেইমতে আহিল এখন ৰেল, যিখন ৰেল সেই ব্যক্তিজনৰ ওপৰেদি পাৰ হৈ গ'ল। ভাগ্য ভাল সেই ব্যক্তিজনৰ লগত এনে কোনো দুৰ্ঘটনা সংঘটিত নহ'ল, কিন্তু এই সম্পূৰ্ণ ভিডিঅ' কেমেৰাত বন্দী হ'ল আৰু ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিল। সেয়ে কোৱা হয় ৰেলৰ আলি পাৰ হওঁতে সদায় সাৱধান হোৱা উচিত। ৰেলৰ গেট যেতিয়া বন্ধ কৰা হয় তেতিয়া কেতিয়াও ৰেলৰ আলি পাৰ হ'বলৈ চেষ্টা কৰিব নালাগে, নহ'লে আপোনাৰ লগতো এনে ভয়ংকৰ ঘটনাৰ সংঘটিত হ'ব পাৰে। এই ভিডিঅ'টো সম্পূৰ্ণভাৱে ছ'চিয়েল মিডিয়াত আপলোড হৈছে আৰু সকলোৱে এই ভিডিঅ'টো চাই বুকু কঁপি গৈছে। ব্যুৰো ৰিপোৰ্ট, টাইমছ লাইভ।